গাইজ ওয়েলকাম টু মাই ইউটিউব চ্যানেল মোৰ নাম ৰিজ আৰু আজি মই বনাব যাই আছো আমাৰ অসমীয়া নাম যোনটো গাইছে আমাৰ পণ্ডিতজীবিলাকে এইটো হ'ল গোবৰ্ধন পৰ্বতৰ ভিডিঅ' ক্লিপ চ' আপোনালোকে শুনক নামটো আৰু আমাৰ বিশ্বাস কি আপোনাৰ নামটো ভাল লাগিব এইটো হ'ল আমাৰ আসামৰ ট্ৰেডিশ্যন আৰু আই বিলিভ কি এইটো গানটো শুনি আপোনাৰ নিশ্চয় বিৰাটেই ভাল লাগিব Oh, no.
আৰু এইটো হল আজিৰ নাম এইটো ফার্স্ট নাম হয় আৰু ওইনগত চাৰিটা নাম আছে যোনটো মই নম্বৰ ট্রাই কৰিম এইটো ক্লিপৰ পিছত এটা আৰু নাম দিম কালি তো আপোনালোকে শুনি থাকক আৰু আই হোপ কি আপোনালোকৰ আমাৰ এছনিছ ট্ৰেডিশ্যনটো চাই ভাল লাগিল এণ্ড ইফ ইউ লাইক দিছ ভিডিঅ' ডু হিট দ্য লাইক বাটন ডু সাবস্ক্ৰাইব টু মাই চেনেল এণ্ড আই উইল চে থেংক ইউ সো মাছ ফৰ ৱাচিং চি ইউ এগেইন ইন দ্য নেক্সট ব্লগ জয় শ্ৰী ৰাম জয় শ্ৰী ৰাম জয় শ্ৰী ৰাম